বিতা পুত্ৰ আগবঢ়াইছে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। অলপ মনে মনে থাকছো, ইমান কিয় পেকপেকে আছো? যি কৰিব লাগে আমি কৰিম নহয়। তহঁতি যে একো এটা কৰিব নোৱাৰ সেইটো খাটাং, কিবা কৰিব লাগিলে মই কৰিম। কি কৰিবি তই? মাৰ হাঁচতীয়া গহনা বিক্ৰী কৰি দেউতাক চিকিৎসা কৰিবি? কৰিমতো, সেইবুলি হাতত হাত থৈ বহি থাকিব নোৱাৰো নহয়। আচলতে চব দুখ দেউতাৰে, নিজে বেমাৰত ককবকাই আছে কিন্তু জীয়েক পুতেকৰ বাবে সম্পত্তি আছে। এজনক মৰম কৰোঁতে কৰোঁতে দেখিলি নহয় কেনেকৈ আমালৈ পিঠি দিলে। মূল কথা হ'ল তহঁতক সি মুঠৰ ওপৰত পাহৰিব নোৱাৰে। তহঁতক কিয়? এই গাঁওখনক এই অঞ্চলটোক কাকোৱে পাহৰিব নোৱাৰে। এই গাঁওখন বা অঞ্চলটোৱে কম আশা কৰিছিল নে? আপুনি তেতিয়াহ'লে এতিয়া নিজে গৈ এবাৰ মনত পেলাই দিয়া হওক। সৰুদা, দেউতাক আমি সঁচাকৈ চিকিৎসা কৰিব পাৰিম নে? পাৰিম সন্ধ্যা, সঁচাই আমি চিকিৎসা কৰিব পাৰিম। কিন্তু তই আৰু কেতিয়াও নাকান্দো বুলি ক। মই তোৰ ওচৰলৈকে গুচি যাম, মোৰ আৰু ইয়াত থাকিবলৈ মন নোযোৱা হৈছে। তোৰ ওচৰলৈ যাবলৈ যিখিনি কৰিব লাগে সকলো যা যোগাৰ ইতিমধ্যে হৈ গৈছে। আজি তোৰ হঠাৎ তালৈ ইমান জ্বৰ উপজিলো যে, সি যদি তোৰ ল'ৰাই হয় তেনেহ'লে সি আহিব আহিব বুলি ৰৈ থাকি এই পদূলি মুখৰ ঘাঁহ বন চাফা কৰাতকৈ তাৰ লগত দুদিনমান থাকি তোৰ বেমাৰটো চিকিৎসা কৰি নাহো কিয়? মাজুদা, তই দেউতাক ইমান ঠাট্টা কৰি কথা নকবি। সন্ধ্যা, তই সঁচাকৈ তয়েই নে? ধূপকেইডাল দি লচোন। এই হ'ব, তই আহিছ যেতিয়া সকলো হৈ যাব। কচোন কিয় আহিলি? মোৰ তোৰ লগত অকণমান কথা আছে, ইম্পৰ্টেণ্ট। ইয়াতেই পাতিবিনে? মোক অকণমান সহায় লাগে অ গজা, তই কৰিবিনে? এই কনা, কি সহায় কৰিব লাগে? তোৰ কাৰণে মই চব কৰিবলৈ সাজু, কনা কি কৰিব লাগে? তই মোক কিনেই সহায় কৰিব নালাগে, তাৰ বিনিময়ত। তোৰ পৰা মই বিনিময় ল'মনে? এইবোৰ বিনিময় চিনিময় মোক নেলাগে। তোৰ কিমান টকা জমা আছে? মানে সৰুৰ পৰা তই যে দোকান দিছ, বেংকত কিবা টকা জমা ৰাখিছনে? আছে আছে, সঞ্চয়ত মই 50 টকাকৈ থওঁ নহয়, বেংকৰ পাছবুকখনতো আছে। সেইবোৰ মোৰ বিয়াৰ কাৰণে থৈছোঁ। মানে মই ঘৰখনৰ একমাত্ৰ ল'ৰা যে, মাৰ বৰ হেঁপাহ মোৰ বিয়াখন ধুমধামেৰে পতাৰ। পিছে বিয়াখন পাতিম পাতিমকৈ থাকিলে জানো হ'ব? তই এটা কাম কৰচোন, তোৰ য'ত যিমান জমা পইচা আছে আজি মোক সোনকালে জনাবিচোন। তোক এতিয়া কিয় লাগে? বিয়াৰ আগতো কিছুমান কাম থাকে নহয়, সেই তোৰ হাঁচতীয়া পইচাৰে সেইবিলাক কৰিবলৈ জোৰে বা নোজোৰে, সেইকাৰণে সুধিলোঁ। গজা, তই মোক সোনকালে জনাবি দেই, আহিছোঁ। যাওঁ দেই। ভণ্টি, অ ভণ্টি, এইচোন পাকঘৰ বনাই। অ দেউতা, এই তাই ক'লৈ গ'ল? তাকেতো ময়ো বিচাৰিছোঁ, গ'ল ক'লৈ? অ, তাইতো ক'ৰবাত গ'লে তোমাক কৈ যায়। মই বিচনাত পৰি থকা দেখি তোক কিবা খুজিব বুলিহে ভাবিলোঁ। সৰু, তই এটা কাম কৰচোন, এই ৰাস্তাৰ ফালে অলপ আগবাঢ়ি গৈ চাই আহিছোঁ, যা। ঠিক আছে। হেল্ল', অ মই সৰুৱে ক'লোঁ। কি, তই আহি আছ? ক'ত পালিহি? অ ঠিক আছে ঠিক আছে ঠিক আছে। দেউতা, ডাঙৰদা আহি আছে। অ, 10:30-11:00 পাবহি বোলে, মই তাক বিচাৰি আহোঁ, ৰহ। পাৰ্থ, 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 thank you.
অ শুনিছনে, ও আহিছে, কি কৰি আছনো ভিতৰত, ওলাই আছোন, আহিছে আহিছে আহিছে। কত গল আপুনিও আৰু দেই, মানুহটো যোৱাৰ পিছতহে মোক মাতিছে হয়নে? চাওঁ দিয়ক, আপুনি চিঠিখন ৰাখক, টকাখিনি মোক দিয়ক। কি দিব লাগে? কি দিব লাগে? পিয়নে আপোনাক কি দি থৈ গ'ল? এই মাত্ৰ চাহ একাপ দি গ'ল। মানে? আচ্ছা কচোন, বাপুকনে কেতিয়া টকা পঠোৱা কথা আছিল? সি মোক কোৱা মতে পৰহি মানে টকাখিনি পোৱাৰ কথা। কিমান দিনৰ আগতে ফোন কৰিছিল? কাইলৈ 20 দিন হ'ব। তোৰ পুৰা মনত আছে? অঁতো, মোৰ ল'ৰাই মোক কোৱা প্ৰতিটো কথা মোৰ চাফ চাফকৈ মনত আছে। তোৰ ল'ৰাই 20 দিনৰ আগতে কোৱা কথাটো যে তোৰ চাফ চাফকৈ মনত থাকিল, মই 20 মিনিট আগতে কোৱা কথাটো তই কিয় পাহৰি গ'লি? আপুনি এইবোৰ কি আবুল তাবুল বকিছে হয়নে? অলপ আগতে তোক মই কি কৈছিলোঁ? পিয়ন আহিলে মাতিম বুলি কৈছিল, সেইটোহে মনত থাকিল। অলপ আগতে যে চাহ একাপ বনাবলৈ কৈছিলোঁ পাহৰি গ'লি? অ' তাৰ মানে আপোনাক আকৌ একাপ চাহ লাগে হে? ৰাতিৰ পুৱাৰ পৰা কাম কৰোঁতে ডিঙি শুকাই গৈছে। নোৱাৰোঁ, চৌকাত দালি বহুৱাই থৈ আহিছোঁ, এতিয়া মই চাহ তাহ একো দিব নোৱাৰোঁ দেই। দেউতাৰ দৰে মাটি মানুহ এজনৰ এনেকুৱা এটা বেমাৰ হ'ব লাগেনে? বেমাৰে কেতিয়াও মানুহ ছিলেকশ্যন কৰি আক্ৰমণ নকৰে ভিন্দু। আৰু বেমাৰ এটা হোৱাৰ পাছত মানুহে নিজৰ নিজস্বতা হেৰুৱাব নালাগে। আৰু আপোনাৰ দৰে মানুহে আমাক বিপথে পৰিচালিত হ'বলৈ উপদেশ দিব নালাগে। মই কাক কি বেয়া কথা ক'লোঁ? দেউতা, অঁ আহিলি? সন্ধ্যা এইখিনিতো নাই, চম্পাহঁতৰ ঘৰলৈ খবৰ লৈছিলোঁ, তাইওতো যোৱা নাই বুলি ক'লে। এই ক'লৈ গৈছে, তাই কৈ গৈছে নেকি? ক'লে মোক কিবা নক'লহেঁতেন নেকি চম্পাই? তেনেহ'লে ছোৱালীজনী গ'ল ক'লৈ? তাকেইতো, এতিয়া ডাঙৰ ডাহত আহি পালে কি ভাবিব কচোন? ক'লৈ যাব পাৰে বাৰু, তাইতো নোকোৱা নেমেলাকৈ ওলাই যোৱা ছোৱালী নহয়। হ'ব দে, তই ইমান চিন্তা কৰিব নালাগে, ক'ৰবালৈ ওলাই গ'লেও তাই বেছি দেৰি নকৰে, আহি পাবহি। এতিয়া মোক নসোধা বা নজনোৱাকৈ তাই সৰু কামত ওলাই যোৱা নাই অ', মই অলপ আগবাঢ়ি যাওঁ দে। তই নালাগে, ময়ে যাওঁ দে। এইয়া কৈছিলোহে আহি পালেহি। ঐ, ক'লৈ গৈছিলি তই? কিয় লাগে? কিয় মানে, তই দেউতাকতো এবাৰ কৈ যাব পাৰ, দেউতাক কিমান চিন্তা কৰি আছিল তই জাননে? আমাৰ কথা চিন্তা কৰাতকৈ অকণমান নিজৰ কথা চিন্তা কৰিবলৈ ক। ভিন্দু, আরে কমল, তুমি আহাচোন, আহা বহা। মই ইয়াত বহিবলৈ অহা নাই। জানিছো, দেউতাৰ অসুখটো বেছি হৈছে নেকি? অসুখ অসুখেই, চিকিৎসা নকৰালৈকেতো আৰু নিজে নিজে কমি নাযায়, উপযুক্ত চিকিৎসা কৰালে বেমাৰ ভাল হৈ যাব। দেউতাৰ দৰে মাটি মানুহ এজনৰ এনেকুৱা এটা বেমাৰ হ'ব লাগেনে? বেমাৰে কেতিয়াও মানুহ ছিলেকশ্যন কৰি আক্ৰমণ নকৰে ভিন্দু। আৰু বেমাৰ এটা হোৱাৰ পাছত মানুহে নিজৰ নিজস্বতা হেৰুৱাব নালাগে। আৰু আপোনাৰ দৰে মানুহে আমাক বিপথে পৰিচালিত হ'বলৈ উপদেশ দিব নালাগে। মই কাক কি বেয়া কথা ক'লোঁ? চাওক, আমাৰ দেউতাৰ আজি এটা অসুখ হৈছে, হয়তো দেউতাৰ সেইটো অসুখ হ'ব নালাগিছিল, কিন্তু দেউতাৰ সেইটো অসুখ হ'ল বুলিয়ে আপুনি সৰুক সেই পাৰ্থ বুলি কোৱা গট্টাৰটোৰ সহায় ল'বলৈ উপদেশ দিব নালাগিছিল ভিন্দু। অ' কথা সেইটোহে। চোৱা কোমল,
পাৰ্থই বাৰু তোমালোকক গাদ্দাৰী কৰিলে, কাৰণ সি ওপৰলৈ গৈ তলৰ পৃথিৱীখন পাহৰি গ'ল। কিন্তু তলৰ মানুহখিনিয়ে যিয়ে কাৰোবাক পাখি গজাই উৰিবলৈ শিকাইছে, তেওঁতো বৰ আশাৰে ওপৰলৈ যোৱাজন উভতি আহিব বুলি বাট চাই আছে। তেওঁ অন্তৰত আঘাত দিয়া তোমাৰ কি অধিকাৰ আছে? মানে এই যে তুমি ক'লা মানুহে নিজস্বতা হেৰুৱাব নালাগে, পাৰ্থই নিজস্বতা হেৰুৱাইছে বুলি তুমিও নিজস্বতা হেৰুৱাবা নেকি? সি তোমালোকক বিশ্বাসঘাতকতা কৰিছে বুলি তোমালোকেও তাক বিশ্বাসঘাতকতা কৰিবা নেকি? আমি তাক বিশ্বাসঘাতকতা কৰা নাছিলোঁ। বিশ্বাসঘাতকতা যদি কৰাই নাছিলা এতিয়া কিয় ভাবিছা? সি যদি কাৰোবাৰ কথামতে তোমালোকক পাহৰি গৈছিল, এতিয়াতো সি নিজে তোমালোকক মনত পেলাইছে। এতিয়া যদি সি ঘৰলৈ ঘূৰি অহাৰ পাছত তোমালোকে তাক খেদি দিয়া, সি যিমান লাজ পাব তাতকৈ তাক মৰম কৰি ঘৰত আশ্ৰয় দিলে বেছি লাজ পাব, মানুহেও তোমালোকক বেছি সন্মান কৰিব। তেনেকুৱা সন্মান মোক নালাগে। সি তোমাৰ ককাইহে, কিন্তু দেউতাৰ সি পুত্ৰ। আৰু পিতা পুত্ৰৰ সম্পৰ্ক ভাঙোন সৃষ্টি হ'লেও শেষ হৈ নাযায়। গতিকে সম্পৰ্ক যদি পুনৰ গঢ়িব ওলাইছে তাক তোমালোকে সহায়হে কৰিব লাগে, বিৰোধিতা কৰিব নালাগে। সেইকাৰণে সৰুক মই কৈছোঁ। কিন্তু ভিনদেউ, মই সাধাৰণ মানুহ, মই মহাপুৰুষ হ'বলৈ নাযাওঁ, যাব নোৱাৰোঁ। আৰু সাধাৰণ মানুহ মহাপুৰুষ হ'বলৈ যোৱাটো মই মানি ল'বও নোৱাৰোঁ। আহোঁ। সন্ধ্যা, তইনো ৰাতিপুৱাই কলৈ ঘপকৈ ওলাই গৈছিলি? সেইটো কথাতেনো কিয় লাগি আছ? বাৰে বাৰে সোধাৰ পিছতো তই জানো কৈছ? কৈছোৱে দেখোন, মই একো বেয়া কামত ওলাই যোৱা নাই। ভাল কামতে ওলাই গৈছিলি যদি ক'বলৈ টান পাইছ কিয়? কাৰণ প্ৰতিটো ভাল কাম আজিকালি তোৰ দৃষ্টিত ভাল নহয়। আজিলৈকে মই বহীখন কাকো দেখুৱা নাই, নিজৰ মানুহ বুলি তোমাকহে দেখুৱাইছো। আজিকালি কাকো বিশ্বাস কৰিবই নোৱাৰি নহয়। বাপৰে, তোৰ দেখোন বহুত টকা আছে। কিমান? 135,000। আৰু তই দেখোন পইচা জমাহে থৈছো, উলিওৱা নাই যে। একেবাৰে বিয়া তুলিয়াম বুলিহে ভাবিছো। তাৰমানে তোৰ বিয়া ঠিক হৈছে? ছোৱালী কৰো গজা, সময়ত গম পাবা দিয়া। মানে সৰুৰে পৰা জমাহে থৈ আছো, আজিলৈকে কিমান জমা হৈছে চোৱাই নাই নহয়। আজিহে চকু মেল খুৱাই দিলে, বোলো বিয়াৰ আগতে কিমান জমা হৈছে তাকে এবাৰ চাই আহো। সেইকাৰণে বহীখন এডুকেট কৰালো, এবাৰ চাই দিয়াচোন কিমান আছে। আজিলৈকে মই বহীখন কাকো দেখুৱা নাই, নিজৰ মানুহ বুলি তোমাকহে দেখুৱাইছো। আজিকালি কাকো বিশ্বাস কৰিবই নোৱাৰি নহয়। বাপৰে, তোৰ দেখোন বহুত টকা আছে। কিমান? 135,000। আৰু তই দেখোন পইচা জমাহে থৈছো, উলিওৱা নাই যে। একেবাৰে বিয়া তুলিয়াম বুলিহে ভাবিছো। তাৰমানে তোৰ বিয়া ঠিক হৈছে, ছোৱালী কৰো গজা, সময়ত গম পাবা দিয়া। হে হে হে
দেউতা দেউতা ডাঙৰ দাহত আহিল পাৰ্থ পাৰ্থ তই ভালে আছ ভালে আছো দে এয়া তোৰ নবৌয়ে আহিলা বৌ বলা দেচোন সেইটো তনো কিয় ল'ব লাগে মই ল'ম নহয় দেখিলা অ দেউতা ওলাই আছো দেউতা SBI Life, Sinthol Confidence Plus, আৰু Aviva Life Insurance.